নর্থ ইষ্ট ফেষ্টিভেললৈ আহিছোঁ। বাকী আপোনালোকক ভিডিঅ'টো ইয়াৰ পৰাই আৰম্ভ কৰিছোঁ। বাকী আপোনালোকে ভিতৰচোৱা দেখিব পাইছে, আমি টিকেট চিকেট কাটিলোঁ। এয়া আমাৰ টিকেট মানে বেণ্ড বান্ধিব লগা হৈছে। বাকী এয়া ভিতৰটো আমাৰ লগৰ দুটা আহিছে, বাকী এইবোৰ এনেই শ্বপিং হৈ আছে আৰু। বাকী আপোনালোকে ভিতৰবোৰ চাব পাৰিছে। বাকী ভিডিঅ'টো আগলৈকে চাই থাকিব।